হ্যালো এভরিওয়ান, কি খবর আপনার? আশা করি সব ভালে আছে। আকো স্বাগত জানাইছো মোর অন্য এটি ব্লগলে। আজি তো বাৰু ফুড ব্লগ নহয়। মোৰ এটি আজি মই কৰবাত যাম, আৰু কত যাওঁ আপোনালোকক দেখাই আছো। আজি মই এতিয়া মানে ইয়াৰ পৰা যাবলৈ ওলাই যাবলৈ হ'লে মানে গুৱাহাটীলৈ যাওঁ বুলি ক'ব লাগে। তো গুৱাহাটীলৈ যাওঁ আৰু, থাকো ইমান দূৰত গুৱাহাটীৰ পৰা। তো একদম মানে গুৱাহাটী যাওঁ বুলি ক'লে মানে একদম ভালকৈ টাইম চাইম ওলাই ল'বলগীয়া হয়। ভালকৈ টাইম চাইম নহ'লে যাবলৈ বৰ দিগদাৰ হয় আৰু পুৰা দিনটো লাগি যায়। এতিয়া বাৰু অলপ ভালে হৈছে, 6টা বজালৈকে খোলা হয়। আজি বতৰো ইমান বেয়া নহয় ভালকৈ। তো যাওঁ অলপমান, আপোনালোককো দেখাম ক'ত যাওঁ কি কৰোঁ। এতিয়া মই এবাৰ বাচন্তিখন ওলাই লওঁ, বাচন্তিখন ওলাই কিনে যাম। চাওক আমাৰ ভিউটো, যাত্ৰাটো আৰম্ভ কৰি দিওঁ ইয়াৰ পৰাই। মাস্কটো মেইন ন, ত' মাস্কটো লগাবই লাগিব। লগাই লৈছোঁ মাস্কটো, তাৰপিছত এতিয়া বৰ লগাত্ৰা আৰম্ভ কৰোঁ। আহি পাই গ'লোঁ এটা পাৰা। এতিয়া স্কুটিখন অলপ চাৰ্ভিচিং কৰিম, কিবা হৈছে কি কিবা নাই মই চাই লওঁ, তাৰপিছত দেখা যাব কিমান কি হয়। চাই টাইম আৰু এইটো লগৰ এটা গৰু। তাতো ইমান মৰম লাগিছে, স্কুটি চাৰ্ভিচিং কৰিব আহি কিনে চাহ খাই আছো। বহুত হলে নোৱাৰো নহয় কৰাব। কোন মালিক? সি কি কৰিব? এখন মোৰহে হয়, মইহে দিব লাগিব পইচা, বেলেগে কৰিব নহ'ব। কৈ আছে বুজি পোৱা নাই মা, ইমান বেমাৰ ওলাই থাকে ন এইখনৰ। পেট্ৰলটো চালে নে? পেট্ৰল যে ইমান বেছিকে খাই আছে, ঠিক কৰি দিছে? পলিউশ্যনটো যোনটো কৰাবই লাগিব, আজিকালি যে পলিউশ্যনটো কৰাই নোৱাৰো, পলিউশ্যন লৈ লওঁ 90 টকা দিছিলে। পলিউশ্যন টেষ্টিং মেইন, ত' এইটো কৰাবই লাগিব। ফুটাই ল'লো আৰু লাষ্টত।